গুৱাহাটী মহানগৰীত হত্যা কৰা হ'ল শিৱসাগৰৰ যুৱতীক। কোনোবাই হত্যা কৰি মোক ফালি ফেনাইল খুৱাই দিছে, তাৰপিছত গোটেই হল বডিত ফেনাইল ছিটিয়াই দিছে, তাৰপিছত বুকুত ফেনাইলৰ বটলটো ৰাখি এনেকৈ এটা হেৰি কৰিছে। এইটো ষড়যন্ত্ৰ বলি, তাই কিন্তু আত্মহত্যা নকৰে, আমাক এৰি থৈ নাযায়। মহানগৰীৰ ডাউন টাউনৰ ভাড়াঘৰত কোনে হত্যা কৰিলে বনস্মিতা বুঢ়াগোহাঁইক? বনস্মিতাক মৃত্যুৰ ভাবুকি দিয়া কোন এই ৰাহুল আলী? যিকেইজন ছোৱালী লগত আছিলে তেহেঁতৰ ওপৰতো সন্দেহ, আৰু ৰাহুল নামৰ এজনৰ ওপৰতো সন্দেহ। ৰাহুল কি হয়? ৰাহুল তাৰ ফেন নিচিনাই, সি বহুত হেৰি কৰি থাকে, আমনি কৰি থাকে, ফোনৰ দ্বাৰা আমনি কৰি থাকে, কথা পাতি যি টিবোৰ ক'ব, সেই যান্ত্ৰণা ভোগ কৰিব নোৱাৰি সেইবোৰ হেৰি কৰি কোনোবাই মাৰি থৈ গুচি গ'ল। দিশপুৰ আৰক্ষীৰ লেহেমীয়া তদন্তত ন্যায় বঞ্চিত বনস্মিতাৰ অকলশৰীয়া পিতৃ মাতৃ। এই মুহূৰ্তলৈকে বনশ্ৰী বৰগোহাঁইৰ মৃত্যুৰ প্ৰতিবেদন আৰু ফৰেনচিক প্ৰতিবেদন আৰক্ষীৰ হাতত পৰা নাই, কিন্তু ৰহস্যজনকভাৱে 13টা দিন উকলি যোৱাৰ পিছতো মূল অভিযুক্ত ৰাহুল আলীক কৰেক্ট কৰিব পৰা নাই দিশপুৰ আৰক্ষীয়ে। যিটো ৰূপত তাই মৃতদেহ পাইছোঁ, কিন্তু ছুইচাইড কৰা ৰূপত নহয়, এইটো কোনোবাই হত্যা কৰি ষড়যন্ত্ৰ বলি কৰি পিনি এইটো হেৰি কাম কৰিছে। এইটো ষড়যন্ত্ৰই বলি হৈছে তাই, আমি সহজভাৱে ল'ব পৰা নাই তাইৰ মৃত্যু। বিউটিচিয়ান হোৱাৰ সপোন বুকুত বান্ধি শিৱসাগৰৰ কোঁৱৰপুৰৰ ঘৰখনৰ পৰা মহানগৰলৈ ওলাই আহিছিল ছোৱালীজনী। সেয়া আছিল 7 বছৰৰ পূৰ্বৰ কথা, কিন্তু কোঁৱৰপুৰৰ সাহসী ছোৱালীজনীৰ বিউটিচিয়ান হোৱাৰ সপোন আধৰুৱা হৈ থাকি গ'ল। কাৰণ 27 জুনত গুৱাহাটীৰ ডাউন টাউনৰ বান্ধৱীৰ ভাড়াঘৰত উদ্ধাৰ হ'ল বনস্মিতা বুঢ়াগোহাঁইৰ মৃতদেহ। বনস্মিতাৰ পিতৃ মাতৃৰ স্পষ্ট অভিযোগ, এয়া আত্মহত্যা নহয়, ই এক পৰিকল্পিত হত্যাকাণ্ড। বনস্মিতাৰ প্ৰেমিক ৰাহুল আলীৰ নাম লৈ পিতৃয়ে ক'লে মৃত্যুৰ নিশা বান্ধৱীৰ ৰুমৰ পৰা ভাঁহি আহিছিল পুৰুষৰ কণ্ঠ, য'ত কোৱা হৈছিল বনস্মিতাক মাৰি পেলোৱা হ'ব বুলি। পৰিয়ালৰ সন্দেহ, ৰাহুলে হত্যা কৰিছে একমাত্ৰ জীয়ৰীক। মোক কৈছিলে আপুনি ভাত পানী খাই হ'ব, মোৰ দেৰি হ'ব, লগৰ ছোৱালীকেইজনীৰ লগতে হোমগৈ বুলি ক'লে। সন্দেহ মানে এতিয়া সেই যিকেইজনী ছোৱালী লগত আছিলে তেহেঁতৰ ওপৰতো সন্দেহ, আৰু ৰাহুল নামৰ এজনৰ ওপৰতো সন্দেহ। তাই যিটো মৃতদেহ পাইছোঁ এই মুখামুখিৰ দৰ্জা, সেই দৰ্জাত যিকিখিনি মানুহ আছে তেহেঁতিও এটা ভাষ্য দিছিলে, কি কৈছিলে যে ৰাতি এনেকৈ হুলস্থুল শুনিছোঁ, বনস্মিতাক মাৰি পেলাই মাৰি পেলাই এইবোৰ কোৱা শুনিছে, পুৰুষৰ কণ্ঠ আছিলে। ৰাহুল কি লিখে তেওঁ? ৰাহুল আলী। ৰাহুল আলী? আপোনাৰ ৰাহুল আলীৰ ওপৰত সন্দেহ আছে? যিটো ৰূপত তাই মৃতদেহ পাইছোঁ, কিন্তু ছুইচাইড কৰা ৰূপত নহয়, এইটো কোনোবাই হত্যা কৰি ষড়যন্ত্ৰ বলি কৰি পিনি এইটো হেৰি কাম কৰিছে। আমাৰ ন্যায় লাগে, ন্যায় বিচাৰোঁ, যাতে দোষীজনে শাস্তি পাওক। লগৰ ছোৱালী এই দুজনী নে তিনিজনী আছিলে, তাৰপৰা মোৰ ইমান কৰকৰাই আছে, তই কি কৰিছ বোলো, সেই লগৰ ছোৱালীকেইজনী আছে বোলো, তেনে বোলো থ এতিয়া ফোন কৰিব নালাগে, গধূলি কৰিম। তাৰপৰা গধূলি মই নিজেই লগালোঁ, অ' মা বোলে কি কৰিছ, তাৰপৰা ভাত বনাইছোঁ বোলো, মই গুলুৱে কি কৰিছোঁ, মোক গুলুৱে বোলো ভাত খোৱাব লৈছোঁ বোলো, সেই বুলি ক'লোঁ, তাৰ তেনে বোলে হ'ব বোলে থ, সেইবুলি কৈ ফোন থৈ দিলে। কেৱল ৰাহুলেই নহয়, 27 জুনত বনস্মিতাৰ লগত আছিল ৰিয়া নামৰ আন এগৰাকী যুৱতীও। বান্ধৱী ৰিয়াই ফোন কৰি বনস্মিতাৰ পিতৃক কৈছিল তেওঁৰ কন্যাই আত্মহত্যা কৰিছে বুলি, কিন্তু আত্মহত্যা কৰা যুৱতীৰ মুখত আছিল তেজৰ চেকুৰা, ভঙা আছিল নাক, সেয়েহে বনস্মিতা বুঢ়াগোহাঁইৰ পিতৃৰ দাবী, মোৰ ছোৱালীক হত্যা কৰা হ'ল। ছুইচাইডে কৰিম বুলি ভাবি আছিলে, তাই মনত কিবা এটা হ'লেও দেখিলোঁ এদিন, তাইৰ মাইণ্ডটো বুজি পালোঁ এদিন, কিবা এটা তাই হৈছে, কিবা এটা ভুগি আছে, কিবা এটা চিন্তা কৰি আছে, হয় ন? সেইটো আমি চিন্তা কৰিলোঁ, কিন্তু একো নাই, সেইবোৰ চব ফূৰ্তি। 12টা বজাত মোক লগত থকা ছোৱালীজনীয়ে চিঞৰি চিঞৰি গ'লে, আপোনাৰ ছোৱালীজনী ছুইচাইড কৰি মৰি আছে বুলি, কিন্তু গৈ দেখিছোঁগৈ তাইক কাপোৰে ঢাকি থৈছে, পেনৰ বুটাম খোলা, আৰু বুকুত ফেনাইলৰ বটলটো দি কাটি কৰাই উৱাই থৈছে, কিন্তু ফেনাইল খালেতো এনেকৈ নমৰে, বমি হ'ব, গোটেই ছাইডত বমি হ'ব, আৰু বটলটোতো তেনেকৈ নাথাকে, আৰু সেই অৱস্থাত তেনে নাথাকেতো, তেনে চটবটাই কাটি হৈ আছে মোৰ ছাইডে, কিন্তু চালু গৈ আছোঁ মুখৰে অকণমান তেজ ওলাইছে, আৰু যিটো নাক, এই নাকৰ পৰিচয়টো অকণমান ব্ৰেইন হৈ আছিলে, কিন্তু তাই আগতে সেইবোৰ ব্ৰেইন নহয় নহয়। এতিয়া প্ৰশ্ন হয়,
শিৱসাগৰৰ বনস্মিতা লাভ জেহাদৰ বলি হ'ল নেকি? পিতৃয়ে নাম লোৱা ৰাহুল আলীয়ে বনস্মিতা বুঢ়াগোহাঁইৰ হত্যাকাৰী নেকি? কিয় ফোনযোগে বাৰে বাৰে বনস্মিতাক ভাবুকি দিছিল ৰাহুল আলীয়ে? এই দুৰ্ভগীয়া পিতৃ মাতৃক ন্যায় দিব পাৰিবনে লেহেমীয়া গতিত তদন্ত কৰা দিছপুৰ আৰক্ষীয়ে? কেমেৰা পাৰ্চন হিমাংশুৰ সৈতে শিৱসাগৰৰ পৰা সত্যজিৎ নাথ আৰু কেমেৰা পাৰ্চন বিনোদৰ সৈতে গুৱাহাটীৰ পৰা হাফিজুৰ ৰহমান, নিউজ লাইভ।